জনাবচোন। এইটো আমি 2 নম্বৰ বৰবিলৰ 6 নম্বৰ ৱাৰ্ডৰ মানুহ। আমাৰ আজি 2 মাহৰ আগৰ পৰাই আমাৰ মানে এনেকুৱা অশান্তি কৰি আছে এই গণেশ বাবা কেইজন আহি পেলাই। তাৰপিছত আমি আৰু ৰাতিখন শুব নোৱাৰোঁ, একো কৰিব নোৱাৰোঁ। আমাৰ বাৰীৰ গোটেই বাঁহ, কল গছ, কঁঠাল গছ গোটেইখন খালি কৰি দিছে। আমাৰ আৰু বছৰৰ ইনকাম আৰু সেইকেইটাই, বছৰত আমি কিবা এইবোৰ বিক্ৰী চিক্ৰী কৰি আমি কোনোমতে চলি আছোঁ। তেখেতে আহে আৰু এই অকণমানি অকণমানি ল'ৰা ছোৱালী লৈ, ৰাতি হ'লে আমাৰ ঘৰ দুৱাৰ ভঙা চিঙা। ৰাতি হ'লে আমি এইফালে এবাৰ পথাৰৰ ফালে যাওঁ, আকৌ এবাৰ ঘৰৰ ফালে আহোঁ। তেখেতসকলে গোটেইখনেদি ঘূৰি ফুৰি একদম হেৰি আমাৰ বাথৰুম চাথৰুমৰ ফালেদি আহি একদম গোটেই ঘৰৰ চাৰিওফালেদি ঘূৰি ফুৰি একদম হেৰি কৰে। আমি মানে ঘৰতে আৰু থাকিবই নোৱাৰা হৈছে এনেকৈ, আৰু কাৰেণ্ট নাথাকে, আৰু চৰকাৰৰ কিবা লাইট এটা সহায় নাই আমাক। এই তেনেকুৱা অৱস্থাত আমি কেনেকৈ থাকোঁ? আপোনাক কিবা এটা সহায় কৰক বুলি আমি হেৰি কৰিছোঁ। প্ৰশাসনে যেন আমাৰ কিবা এটা সহায় কৰে। আমাৰ গাঁওখন এফালে ৰিজাৰ্ভৰ কাষৰ অঞ্চলো নহয়, প্ৰায় ৰিজাৰ্ভৰ পৰা প্ৰায় 2 কিলোমিটাৰ দূৰত, 2 কিলোমিটাৰ দূৰত টাউন বুলিয়ে ক'ব পাৰি। আৰু এনেকৈ বন্যহস্তি যদি এনেকৈ টাউনতে ওলায় তো বন কৰ্মীসকলেও অকণমান চকু দিয়া উচিত, তেওঁলোকো অকণ চকু দিয়া উচিত। তাৰোপৰি আমাৰ এইফালে কেতিয়াও এনেকৈ বন্যহস্তি আগলৈ অতীতত কেতিয়াও অহা নাই। এতিয়া যিহেতু ল'ৰা ছোৱালী ভয় কৰে যিহেতু, আৰু এতিয়া ল'ৰা ছোৱালী কি ডাঙৰ মানুহৰো ভয় হৈ গৈছে। কেলৈ মানুহ কালি পৰহি কাৰোবাৰ আমাৰ এইফালে বেছি পকা ঘৰ নাই, কাৰোবাৰ ঘৰ ভাঙিব পাৰে, কাৰোবাৰ প্ৰাণ যাব পাৰে, এইটো দায়িত্ব কোনে ল'ব? সেইবাবে মই চৰকাৰকো অনুৰোধ জনাইছোঁ যাতে আমাৰ এইফালে গোটেই অন্ধকাৰ 2 এটা যাতে লাইট দিয়ে, আৰু এইফালে বনকৰ্মীসকলক যাতে অকণমান সতৰ্ক কৰে, অকণমান আমাৰ গাঁওফালে অকণমান যাতে চকু দিয়ে, তাৰেই কামনা কৰিলোঁ।